Tripura Mukhyamantri hisabe punor shopot lole Dr. Manik Sahai. Ditiyo barar babe Tripura Mukhyamantri hisabe shopot lole Manik Sahai. Pradhanmantri uposthitit Agartala ditiyo barar babe Mukhyamantri rupe shopot lole Manik Sahai. Shopot grohon onusthanot uposthit Kendriya Grihomantri Amit Shah aru BJP-r rashtriya sabhapati JP Nadda. Mukhyamantri Manik Sahar logote 8 goraki koi bidhayoke cabinet mantri hisabe shopot loy. Cabinet mantri hisabe shopot lole Ratan Lal Nath, Sushant Chaudhary, Santana Sakma, Pranjit Singh Roy, Tinku Roy. Hukla Soran, Nuatia, Bikas Devo Verma, Aru Sudhang Sudas. আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী হিচাপে দ্বিতীয়বাৰৰ বাবে শপত গ্ৰহণ 2022 চনৰ 15 মে'ত প্ৰথমবাৰৰ বাবে বহিছিল মুখ্যমন্ত্ৰীৰ আসনত ত্ৰিপুৰাৰ বৰদুৱালী সমষ্টিৰ পৰা বিধানসভালৈ নিৰ্বাচিত হৈছে 2016 চনত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান 2020ৰ পৰা 22 চনলৈ ত্ৰিপুৰা বিজেপিৰ সভাপতি মুখ্যমন্ত্ৰী শপত লোৱাৰ সময়ত ৰাজ্যসভাৰ সাংসদ আছিল 2022 চনৰ জুন মাহত বিধায়ক হিচাপে তেওঁ নিৰ্বাচিত হয় পাটনাৰ দন্ত মহাবিদ্যালয়ৰ পৰা বিডিএছ ডিগ্ৰী ধাৰী Manik Sahai, Lucknow Danta Mahabidyalaya Pra, MDS degree Hari, Rajniti Jugdiyar Purbe, Tripura Sikicha Mahabidyalayot teo shikshakota korisil. Tripura Cricket Association or Sabhapati asil Manik Sahai. Meditation khomoy hoyse aneti birothe strong na hoy maithan strong maithan steel nirmanor mandanda ye hai shuruaat teri ab har zubaan pe hogi baat teri dekhiye pehla tata women's premier league 4 Noga Morigaon Pakistan resent. Hi. Rastro Bidhu Kajokalapo Jurita Dosona Grepta Krahose. Noga or Morigaon Grepta Hose Do Rastro Duhi. Pakistan resent of Simka Jugan Hara Vizukot Grepta Hose Asikul Islam, Boturudin, Mijanur Rahman, Baharul Islam, Wahidu Zaman. iPhone on Bibohar Hua, Isim, Jugan Hose Pakistani resent of Idiwated Hito Asikul Islam or Logot Lubizan Solisar. Okay. Asikular laptop or Hon Hanor Ubizan, Noga or Okay. Noga or Homporka Lukor Kron. Asikule Lukwai to his laptop, Dita Baharular, Nizora se mobile or Dukan or Pras, Olaisido Botomeha, Duhorodic Simka, Jobdo Kursa Roke, Dita Atarebra Roke, Jobdo Kurse, Utrota Koi mobile, Pakistan Lo, OTP Peron Kuri mobile sim, Hokria Kurse, Dita Operatie. Aro, and already he will progress as a Bipina Prantopra, Bizansola, Daw. Rastro Bidhu Kajokalapo Jorito Daw Zehadi Grepta Kora Hoise Noga Morigaon Bibhinno Pranto Pra Daw Rastro Bidhu Grepta Kori Saroke Pakistan Resident of Simkar Jugan Horar Bizukor Grepta Hoise Asikul Islam Bodurudin Mijanur Rahman Baharul Islam Wahidu Zaman iPhone or Bibhar Hua Isib Jugan Horisil Pakistani Resident of Itimote Twitter Asikul Islamok Logon Lovizan Aroke Solise Asikular Laptop or Hon Hanor Ovizan Solise Noga Aroke Nogor Homporka Lukor Grot Asikule Lukwai Tusil Laptop Twitter Baharulor Nizora Sem Mobile or Dukan Opera Mobile or Dukan or Tarpa Solai Gusle Obota Beha Itimote Duhorodic Sim card Aroke Job Dokurse Dito Atapra Aroke Utrotako phone Job Dokurse Pakistan Oloi OTP Preron Kori Mobile Sim Hokrio Kurisil Dito Operati Murabali Baharu is Samar Rukan Opera, Agohasu Amar Fangbari, Pomon Jiti Dekar, Ek Report.
নিশ্চয়কৈ জেহাদীৰ পিছত এইবাৰ আই এছ আই যি এজেণ্ট সেই এজেণ্ট ধৰা পৰিছে নগাঁও আৰু মৰিগাঁও। মই এতিয়া বৰ্তমান উপস্থিত আছোঁ মৰিগাঁৱৰ সীমামূৰীয়া অঞ্চল সৰুচলাত আৰু এই সৰুচলাতেই বাহাউল ইছলাম নামৰ এজন যুৱকক ইতিমধ্যে নগাঁও আৰক্ষী আটক কৰিছে আৰু জেৰা অব্যাহত ৰাখিছে। মই যিখন প্ৰতিষ্ঠান ব্যৱসায় প্ৰতিষ্ঠানত আচলতে বাহাউল ইছলামে চলাই আছিল এইখন এখন কম্পিউটাৰৰ দোকান আৰু ইয়াৰ পৰাই আচলতে যি পাকিস্তানৰ এজেণ্টৰ লগত যি যোগাযোগ এই যোগাযোগ অব্যাহত ৰাখিছিল আৰু ইতিমধ্যে মৰিগাঁও আৰু নগাঁৱত মুঠ দহজনক আটক কৰিছে আৰু বহু পৰিমাণৰ চিম কাৰ্ড আৰু মোবাইল ইতিমধ্যে জব্দ হৈছে, লেপটপ জব্দ হৈছে, বহু আপত্তিজনক নথি পত্ৰ ইতিমধ্যে ধৰিবলৈ সক্ষম হৈছে নগাঁও মৰিগাঁও পুলিচে। আৰু এই বৰ্তমান এই যিখন কম্পিউটাৰ দোকান এই কম্পিউটাৰ দোকানখনৰ পৰাই বাহাৰলৈ এই যি আই এছ আইৰ লগত জড়িত যি কাৰ্যকলাপ চলাই আছিল আৰু এতিয়া আচলতে সমগ্ৰ অঞ্চলটোতে এক চেপা উত্তেজনা বিৰাজ কৰিছে কিয়নো ইয়াৰ পৰা যদি এনেধৰণৰ কুটাঘাতমূলক সংগঠনৰ লগত জড়িত লোক আটক হ'বলগীয়া হয় নিশ্চয়কৈ আচলতে কি এটা ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব পাৰে সেয়ে সমূহ ৰাইজে উপলব্ধি কৰিছে। আৰু ইতিমধ্যে যি এই দহজন লোকক নগাঁও আৰক্ষীয়ে নগাঁও আৰু মৰিগাঁও আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই নিয়াৰ নিৰ্দেশত আচলতে আটক কৰিছে আৰু সোধপোছ অব্যাহত ৰাখিছে আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ এই যিসমূহ লোকক ইতিমধ্যে আটক কৰিছে তেওঁলোকৰ পৰা কি কি তথ্য লাভ কৰে বা পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু এইখিনি সময়ত এটা কথাই ক'ব লাগিব যে মৰিগাঁৱৰ যি মৰিয়াবাৰী অঞ্চল সৰুচলাৰ পৰা বাহাউল ইছলাম নামৰ এজন 30 বছৰীয়া যুৱকক ইতিমধ্যে নগাঁও আৰু মৰিগাঁও আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে। চিম কাৰ্ড তেওঁলোকে কেনেদৰে আচলতে প্ৰেৰণ কৰিছিল, য'ত অ' টি পি প্ৰেৰণ কৰিছিল আৰু পাকিস্তানলৈ প্ৰেৰণ কৰা হৈছিল এইসমূহ অ' টি পি বা মোবাইল ফোন ইতিমধ্যে উঠৰণা জব্দ কৰা হৈছে। এই মোবাইল ফোনসমূহৰ জৰিয়তে তেওঁলোকে ই চিমসমূহ এক্টিভ কৰিছিল আৰু সেই এক্টিভ কৰিয়ে অ' টি পিসমূহ তেওঁলোকে যিসমূহ এজেণ্ট তেওঁলোকক নিয়োগ কৰা হৈছিল সেইসমূহৰ জৰিয়তে প্ৰেৰণ কৰিছিল পাকিস্তানলৈ। এনেবোৰ তথ্য আহিছে পোহৰলৈ আৰু জুৰীয়া নগাঁৱৰ বিভিন্ন প্ৰান্তত আজিৰ দিনটোতো এনেদৰে অভিযান চলোৱাৰ সম্ভাৱনা আছে, য'ত পাকিস্তানৰ এজেণ্ট জড়িত হৈ আছে। ইতিমধ্যে বহুকেইজন এজেণ্টক গ্ৰেপ্তাৰ কৰা হৈছে আৰু আন বহুতৰ সন্ধানত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আৰু এতিয়া প্ৰশ্ন উত্থাপন হয় যে ই চিম কি? ই চিম হ'ল এবিধ ডিজিটেল চিম। ই চিম সাধাৰণ মোবাইলত ব্যৱহাৰ কৰাৰ দৰে চিম কাৰ্ড নহয়, আইফোনতহে ব্যৱহাৰ হয় ই চিম। ই চিম অ' টি পিৰ জৰিয়তে ফোনত এক্টিভেট কৰিব পৰা যায়। চিম যোগানধাৰীয়ে ফোনত এক্টিভ কৰিব পাৰে ই চিম আৰু এটা আইফোনত 8 বা ততোধিক অধিক ই চিম ব্যৱহাৰ কৰিব পাৰি। একে সময়তে দুটা নম্বৰ ব্যৱহাৰ কৰি থাকিব পাৰি। একে সময়তে সাধাৰণ চিম এখনহে ব্যৱহাৰ কৰিব পাৰি। কিন্তু ই চিম কেনেদৰে এক্টিভ হয় সেয়া আমি জনাওঁ যে এখন ডিজিটেল চিম হৈছে ই চিম, য'ত সাধাৰণ মোবাইলত ব্যৱহাৰ কৰাৰ দৰে এখন চিম কাৰ্ড নহয়। এই চিম ব্যৱহাৰ কৰিব পাৰি কেৱল মাত্ৰ আইফোনত, য'ত ই চিম অ' টি পিৰ জৰিয়তে এক্টিভ কৰিব পাৰি। এক্টিভেট কৰা হয় অ' টি পিৰ জৰিয়তে চিম যোগানধাৰীয়ে ফোনত এক্টিভেট কৰিব পাৰে ই চিম। এটা আইফোনত 8 বা ততোধিক অধিক ই চিম ব্যৱহাৰ কৰিব পাৰি। একে সময়তে দুটা নম্বৰ ব্যৱহাৰ কৰি থাকিব পাৰি আৰু একে সময়তে সাধাৰণ চিম এখনহে ব্যৱহাৰ কৰিব পাৰি। কিন্তু ই চিম আইফোনত ব্যৱহাৰ কৰিব পৰা যায়, য'ত ইতিমধ্যে আমি জনাইছোঁ যে এখন ডিজিটেল চিম হ'ল ই চিম, য'ত আইফোনত ইয়াৰ ব্যৱহাৰ হয়। অ' টি পিৰ জৰিয়তে এক্টিভেট কৰিব পৰা যায় ই চিম। চিম যোগানধাৰীয়ে ফোনত এক্টিভেট কৰিব পাৰে ই চিম। এটা আইফোনত 8 বা ততোধিক অধিক ই চিম ব্যৱহাৰ কৰিব পাৰি। यह है शुरुआत तेरी, अब हर जुबान पे होगी बात तेरी। देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री।
নারী দিবস হয়। আজি আন্তর্জাতিক নারী দিবস, আজি সর্বত্র চর্চিত হয়েছে নারী পুরুষের সম অধিকার, সমমর্যাদা আদি বিষয়বোর। কিন্তু এই প্রতিবেদন চার পিছত আপনি ভাবিলে বাধ্য হব, প্রকৃতার্থত এগারী অসমীয় মহিলার চিন্তা চর্চা অথবা কর্মস্পৃহা কি শিখরত। এইগারী মহিলার নাম হয়েছে রূপাজ্যোতি বড়া। ঘর টিয়কত, নিজের জুহালখন ঘরের চাউল মুঠিরে তৈয়ারী তিলপিঠারে এটা চর্চালে আছে রূপাজ্যোতি বড়া। নহয়, রূপাজ্যোতি বড়ার জুহালত তৈয়ার তিলপিঠা এটা আমেরিকা লন্ডনতো সমাদৃত। কেবল ইমানেই নহয়, তিলপিঠা বিক্রি করিয়ে এগারী মহিলায় ক্রয় করলে এখন বিলাসী বাহনও। বছরের প্রতিটি দিনে বিভিন্ন তরহর পিঠা তৈয়ার করে গ্রাহকক চাহিদা যোগান ধরে অহা রূপজ্যোতি বড়াই নিজের জুহালখনের জড়িয়ে সংস্থাপিত করে আছে গাঁর দশগী মহিলাক। নিজেও কটাইছে এটি সুখী জীবন। সরকারি চাকরির পিছ লাগি না থাকি নিজের জুহালখনকে উদ্যোগলে রূপান্তরিত করা শিক্ষা উচ্চ শিক্ষিত রূপজ্যোতিয়ে এতিয়া দৈনিক কেবা হাজার তিলপিঠা যোগান ধরে অসমৰ ভিন্ন প্রান্ত। মই প্রথমতে বাইদেউর ওসরলে আইসো, প্রথমতে নারী দিবসের এই পবিত্র দিনট আপনার শুভেচ্ছা জানাইছো। যেহেতু জুহালখনক আপনি আপনার এটা উদ্যোগলে পরিণত করেছে, গোটেই কথাখিনি অকমান কলে ভাল লাগিব, যেহেতু আপনি যেখানে কাম করে আছে এই কামখিনিয়ে আন দশগী মহিলাকে উপকৃত করব। চাওক, প্রথমতে আপনার জড়িয়ে মানে প্রত্যেকগী মহিলালে আন্তর্জাতিক নারী দিবসের শুভেচ্ছা আর অভিনন্দন জানাইছো। প্রত্যেকগী নারীয়ে কর্মত হোক, সুস্বাস্থ্যবান হোক এই আশা করলো। মই প্রথমতে জানো যে আমার সমাজ জীবনের যেটা আটাইতক প্রাথমিক গোট হয়েছে আমার পরিয়াল, আর আমার পরিয়ালত সাধারণত এগারী নারীয়ে সদায় মুখ্য স্থান লয়, যেহেতু নারীগারীক এখন ঘরের আধার বলে কোয়া হয়। এইট দিশক লক্ষ্য রাখি মই মোৰ পাকঘরত প্রথমতে কেইটামান পিঠা প্রস্তুত করেছিল, সাধারণত ঘিলা পিঠা, যেটা তিলপিঠা, যেটা মোৰ স্বামীর একটা লিচটর ডিলারশিপর বিজনেস আছে, সেইটো আমি লিখ পঠিয়েছিল শিবসাগর এম কে কানুষ্টর বলে তালে। তাতে যেহেতু পিঠাটো খাই ভাল পালে, সেইটোৱে মোৰ আরম্ভণি প্রথম। এটা প্রত্যেকখন ডিস্ট্রিক্ট আর তারলগেলগে উঠি গড়ি উঠা মোৰ জুহালৰ পৰা গড়ি উঠা উদ্যোগটো রূপজ্যোতি ফুড প্রডাক্ট, যিটো প্রডাক্টৰ জৰিয়তে উদ্যোগৰ জৰিয়তে মই এতিয়া প্রায় আঠবিধ বিভিন্ন ধরনের পিঠা, নটামান বিভিন্ন ধরনের লাডু, তারপরে আমার আচার, পানি টেঙা, খারলি, জাম, জেলি, ভজা চাউল, সান্দহ, এই গোটেইখিনি আমার যেখানে পরম্পরাগত খাদ্য সম্ভার, এই গোটেই খাদ্য সম্ভারখিনি মই প্রস্তুত করে আছো। আসলে বাহিরের খামখুমিয়ালৈ নগৈ আমার ভিতর থলুয়া সামগ্রীয়ে যাতে জগত জিনিব পাৰো, সেইটো আছিলে মোৰ প্রথম প্রয়াস। আর তারলগেলগে যে রাসায়নিক দ্রব্য বর্হীভূত একটা সামগ্রী মোৰ পরিয়ালের জড়িয়ে অন্য দশজনলেও প্রেরণ করব পাৰো, সেই উদ্দেশ্য আগত রাখি পেলে মানে পরম্পরাগত যুক্ত ককাইটার দিনের স্বাদ, সেই স্বাদটুক আসলে দোকানলৈ লৈ যাবলৈ প্রয়াস করেছিল। আর ভাল লাগিছে এইটো কারণে যে অসমৰ গ্রাহকেও আদরি লৈছে, সফল হয়েছো। কলৈ কলৈ অসমৰ বাহিৰৰ কলৈ কলৈ পঠিয়াইছে আজি? এটা মই যিখিনি বনাই থৈছো পিঠা, নারিকল মানে ইলাচি দি পেলাই যিখিনি পিঠা বনাই থৈছো, সেইখিনি যাব আমেরিকালে। আমেরিকার দরা আহিব কাইলে, যোরহাটৰ ৰজাবাৰীত এখন বিয়া আছে, আর এই পিঠাটো যাব আমেরিকালে। মানে বজারখন সুন্দরকৈ আছে, সেই অনুসারে যোগান ধরিব পৰা নাই, যোগান ধরিব পৰা নাই, মানে বজার সুন্দরকৈ আছে। আর ইয়াত আর একটা কথা আসলে চাব, বস্তুটো একটা প্রডাক্ট, একটা বস্তু উৎপাদন করে দিলে নহব, বস্তুটোর যে গুণগত মানদণ্ড সেটা কিন্তু থাকিব লাগিব। আর মোৰ সামগ্রীখিন সেইখিনি আছে, এই গুণগত মানে কোয়ালিটির উপর কোনোদিন মানে আপোষ করা নাই, সদায় গুণগত মানদণ্ডর উপরে মানে বস্তুখিনি উৎপাদন করে আছো, আর সেইমতে বজারলে গৈ আছে, আর বজার গ্রাহকে আদরি লৈছে। আপনি কিমান গৰাকী মহিলা আপনার লগত আছে? মোৰ লগত এটা স্থায়ীভাবে চারিগৰাকী মহিলা আছে, অস্থায়ীভাবে বিহুৰ সময়ত এটা আহিব, তেওঁলোক প্রায় দশগৰাকী মহিলা এটা বিহুৰ সময়ত সংযোগ হৈ যাব। তেওঁলোক জীবনে হার মানাব নোৱাৰা এগৰাকী মহিলা। বিগত প্রায় ত্রিশ বছর ধরে রাজপথত কুঁহিয়ারের রস বিক্রি করে আহিছে এগৰাকী মহিলায়। দুটাকৈ আঙুলি হেরুয়ায়ও এনেদরে বছর বছর ধরে নিজের ভাতমুঠি মোকলাইছে বোকাখাটর তুরুমাই দাসে। পিয়াহত আতুর বাতরুয়া বিভিন্ন যাত্রীক প্রতিদিনে যোগান ধরে আহিছে কুঁহিয়ার রস। উজনি বা নামনিলৈ যাত্রা করার সময় বোকাখাটর রাজহুয়া বাস আস্থানত এনেদরে কুঁহিয়ার পেড়া ঠেলাখনের সঙ্গে দেখা যায় তুরুমাই দাসক। আনের ওসর হাত নপতাক ভাড়াঘর থাকিয়ে চলাই গেছে নিজের ব্যবসায়ের জীবন সংগ্রাম। পনেরো বছর পূর্বে কুঁহিয়ার মেশিনত হাত সুমায় সোহাতর দুটাক আঙুলি হেরুয়ায়, যদিও আজিও থমকি রা নাই তুনুমাই দাস। আন্তর্জাতিক নারী দিবস দিনাই তুনুমাই দাসলে থাকিল নারী দিবস শুভেচ্ছা। হাত ছিগা আঙুলিয়ে ধর কম করে খাই আছো, তার ভিতরতো মানুষ গাড়িখন লগাম, ওত লগাম, খেদিব তোর লগাম, খেদিব এটা আজি এইখিন পা খেদিলে, এরকম পা মোর নিজের সদায় চলা জায়গা পা খেদিলে। কে বছর হল আপনার? হ্যাঁ, ত্রিশ বছর মান হল মেশিন চলো। একো নাই আজিলক, ভাড়া ঘরতে থাকি ভাড়া দিবলে হয় হ্যাঁ, যেগুলো কমানি করো কমানি।
কাজিরঙ্গার 77 বছরীয়া বাংশী বাদন মন্দিরত পরম্পরা অনুসরি আয়োজন করা হয়েছে দৌল উৎসব। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের দাঁতি কাষরীয় কেবাখনো গাঁর শতাধিক রাইজে সমূহীয়াকৈ আয়োজন করা এই দৌল উৎসবত জাতি বর্ণ ধর্ম নির্বিশেষে অংশগ্রহণ করে। পরম্পরাগতভাবে পালন করা দৌল উৎসবত শ্রীকৃষ্ণর মূর্তি ন রূপত মন্দিরত প্রতিষ্ঠা করে পূজা অর্চনা করা হয়। শিবকী সকলে মন্দিরত শরাই আগবাই সকলে কুশল মঙ্গল কামনা করে। আনহাতে ফাল্গু উৎসব উপলক্ষে গাঁর যুবক যুবতী সকলে ফাকু খেলি আনন্দ উল্লাস করা দেখা যায়। কাজিরঙ্গার বাংশী বাদন মন্দিরৰ মন্দিৰত এনে ধৰণৰ এক পৰিবেশে বিৰাজ কৰিছে, এক আধ্যাত্মিকতাৰ পৰিবেশ য'ত সকলোৱে মানে দেখাজনৰ শৰণাপন্ন হৈছে। দৌল উৎসৱৰ এনেধৰণৰ আয়োজন চলিছে কাজিৰঙাটো। হয়, নিশ্চিতভাৱে ইয়াত পৰম্পৰাগতভাৱে আজি দিনজোৰা কাৰ্যসূচীৰ লগতে এভাগী মহাপুৰুষীয়া ভাওনাৰে আজি দৌল উৎসৱ উদযাপন কৰিছোঁ। যে ইয়াৰ উদ্দেশ্য এইটোৱে যে ইয়াত ভগৱান কাজিৰঙাৰ বিভিন্নগণ ভক্তগণে ইয়াত মনৰ কামনা পূৰণৰ অৰ্থে প্ৰতি বছৰে ইয়াত শৰাই এভাগী আগবঢ়াই বা নিজৰ মনৰ অৰ্থনৈতিকভাৱে যদি শক্তিশালী থাকে তেওঁলোকে এভাগী ভাওনা আগবঢ়ায়। গতিকে ইয়াত প্ৰতিজনে হয়তো সফল হৈ পেলাই তেওঁলোকে মনত আশা কৰা ধৰণে ফল পায়। সেই গতিকে ইয়াত ভক্তৰ অগণন ভক্তৰ ইয়াত ভিৰ দেখিবলৈ পোৱা যায়। প্ৰতি বছৰে 77 বছৰে পৰম্পৰা আমি বজাই ৰাখিছোঁ আৰু ভৱিষ্যত দিনতো এই পৰম্পৰা আমি জীয়াই ৰাখিবলৈ সদায় আপোনাৰ চেষ্টা কৰিম। ভাৰতীয় বায়ুসেনাত ইতিহাস ৰচনা কৰি প্ৰথমবাৰলৈ মহিলা বিষয়াক দিয়া হৈছে কম্বেট ইউনিটৰ দায়িত্ব। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ এদিন পূৰ্বে ভাৰতীয় বায়ুসেনাই পশ্চিমখনৰ এটা ফ্ৰণ্টলাইন কম্বেট ইউনিটৰ দায়িত্ব দিয়ে গ্ৰুপ কেপ্টেইন শালিজা ধামীক। উল্লেখ্য যে 2019 চনত শালিজা ধামী ভাৰতীয় বায়ুসেনাৰ প্ৰথমগৰাকী মহিলা বিষয়া হিচাপে পৰিগণিত হৈ ফ্লাইট কমাণ্ডাৰলৈ পদোন্নতি লাভ কৰে। 2003 চনত ভাৰতীয় বায়ুসেনাই ফ্লাইং অফিচাৰ হিচাপে নিযুক্তি পোৱাৰ শালিজা ধামী 2005 চনত ফ্লাইট লেফটেনেণ্ট আৰু 2009 চনত স্কোয়াড্ৰন লিডাৰ পদত পদোন্নতি লাভ কৰিছে। 2800 ঘণ্টাৰ অধিক বিমান উৰণৰ অভিজ্ঞতা থকা ধামীয়ে এতিয়াৰ পৰা দেশৰ স্পৰ্শকাতৰ সীমান্ত খণ্ডত মিছাইলৰ প্ৰস্তুতি আৰু কমাণ্ডেণ্টৰ তদাৰক কৰিব পাৰিব। বৰ্তমান ফ্ৰণ্টলাইন কমাণ্ড মুখ্য কাৰ্যালয় অপাৰেশ্যন শাখাৰ নিযুক্তি দিয়া হৈছে শালিজা ধামী। আৰু ইয়াৰ লগতে সময় হৈছে মিডিয়া টিমৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। Might and strong, might and steel.